আমি সাঁতুৰিব গৈ আছোঁ, এই আমাৰ লগৰ কেইটাৰ লগত সাঁতুৰিব গৈ আছোঁ। আপোনালোকে চাই থাকক ইউটিউব চেনেল আমাৰ হীৰকজ্যোতি, হীৰকজ্যোতি অসম। আমি সাঁতুৰিব গৈ আছোঁ, জংঘল প্ৰৱেশ কৰিছোঁ, বহুত জংঘল ইয়াত। আপোনাৰ গৈ আছোঁ, আমি একেলগে সাঁতুৰিব গৈ আছোঁ। আপোনালোকে চাওক, সাঁতুৰিবলৈ আজি কোনো নাই, আমাৰ তিনিজনেই ল'ৰা আছোঁ। আজি মই ভিডিঅ' বনাম, আপোনালোকে সাঁতোৰা ভিডিঅ' দিম, আপুনি চাব পাৰিব। আপোনালোকে বহুত গৰম, আপোনাৰ ঘৰত থাকিব নোৱাৰি, চাই থাকক। আপুনি পৰিৱেশটো চাওক, বহুত জংঘল, ইয়াৰ পৰা যাব বহুত অসুবিধা অলপ। আপুনি চাওক, চাই গৈ থাকক, মই ট্ৰেনিংটো খুলি দিওঁ। এই জেগাটো চাই যাওক, মই দেখাম এতিয়া ভালকৈ, ভালদৰে। আপোনাৰ আমি সাঁতুৰিব গৈ আছোঁ একেলগে, বহুত জংঘল, জেগাটো চাওক আপুনি, আপোনালোকে বহুত জংঘল। সাঁতুৰিব আমি গৈ আছোঁ, আমি পুখুৰী পামগৈ আৰু অলপ, 100 মিটাৰমান আছে আৰু। গৰম বহুত অলপ, সেইকাৰণে অলপ ওলাই আহিছোঁ সাঁতুৰিবৰ বাবে। চাই থাকক, পামগৈ আৰু অলপ, চুগাৰ অলপ ৰাইজ চাব পাৰিব। সাঁতুৰিব গৈ আহি আছোঁ আমি, পৰিৱেশ চাওক, লগৰ তিনিজনৰ লগত আপুনি সাঁতুৰিব আহি আছোঁ আমি। গৰম বাবে ঘৰৰ পৰা ওলাই আহিছোঁ অলপ সাঁতুৰিব। ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব। চাই থাকক, পাইছোঁগৈ আৰু। পালোহি আমি, সাঁতুৰি আছে আমাৰ লগৰ কেইজনে, চফা হৈ আছে। লগৰকেইজনৰ লগত ওলাই আহিলোঁ, অকণ সাঁতুৰিব নামিব আৰু। গাত আপোনাৰ ইয়াত দুটা আছে, গাত নামি চাইছে, চাওক চাই ল'বি দেই। দূৰলৈ নাযাবিগৈ, সেইটোৱে ওলা, দ আছে ঐ, এইপিনে নাযাবি, বহুত দ আছে, সেইপিনে বহুত দ আছে, নাযাবি, বহুত দ আছে।
না জাপ মারিবলৈ ভয় লাগিল নহয় এতিয়া বহুত দূৰ আছে পাণ্ডেল ইমান ঠাণ্ডা নহয় পানী খোপা মুখত দ তোলাই যাম বোলা ঠাণ্ডা আছে।